ফুলেৰে জ্যোতিষ্কাৰ এখন ঘৰ আৰু এই বিশেষ ঘৰখন হৈছে ওদালগুৰি জিলাৰ চাৰি নম্বৰ ৰজাগৰ শৰেশ্বৰ ডেকাৰ ঘৰ আৰু শৰেশ্বৰ ডেকাৰ ঘৰত সযতনে আজি বহু বছৰ ধৰি এজোপা নিয়ৰ মালতী ফুল তেওঁ সযতনে এইদৰে ৰাখিছে মোৰ কেমেৰা হাউচিঙে দেখুৱাইছে এই ফুলজোপা সম্পূৰ্ণ তেওঁৰ ঘৰখন আৱৰি আছে আৰু এইদৰে প্ৰতি বছৰে ইয়াতে বহু মানুহৰ এই ফুলজোপা চাবলৈ ফুলজোপা উপভোগ কৰিবলৈ সমাগম হয় আৰু ইয়াতে এটা কথা ক'ব লাগিব যে অতি সযতনে ফুলক ভালপোৱা এজন ব্যক্তিয়ে হৈছে হৰিশ্বৰ ডেকা আৰু হৰিশ্বৰ ডেকাই ফুলক ভাল পোৱাৰ বাবে সম্পূৰ্ণ ঘৰখন এইদৰে আচলতে এই ফুলজোপাৰে তেওঁ সংৰক্ষণ কৰি ৰাখিছে এই ফুলজোপা আৰু এইদৰে সুন্দৰকৈ এই ফুলজোপা এই সম্পূৰ্ণ ঘৰখনত তেওঁৰ ঘৰৰ সম্পূৰ্ণ ছালৰ পৰা আৰম্ভ কৰি সম্পূৰ্ণ ঘৰ প্ৰতিটো ঘৰেই ফুল ফুলজোপাৰে আৱৰি আছে আৰু প্ৰতি বছৰেই এই ফুলজোপা চাবলৈ বহু মানুহৰ ইয়াতে সমাগম ঘটে মোৰ লগত শস্যৰ ডেকা আছে তেওঁৰ পৰিয়াল আছে আৰু ফুল চোৱা কিছু লোক আছে তেওঁলোকৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম কি ক'ব আপোনাৰ ফুলজোপা কেতিয়াৰ পৰা ফুলা আৰম্ভ হয় আৰু কিমান মানুহৰ সমাগম হয় ইয়াত এতিয়া কি ডিচেম্বৰৰ পৰা আৰম্ভ হয় এতিয়া ধৰক দুমাহ তিনিমাহ থাকিব আৰু জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চত সেইবোৰ এই তিনি মাহত যথেষ্ট মানুহ হয় আজি আঠ বছৰ হ'ল মোৰো ভাল লাগিছে ৰাইজ আহে সমাগম হয় মোৰ সেইটোৱে আশা আৰু ভাল পাওঁ আৰু এয়া আৰু মই ক'ব প্ৰতিদিনে কিমান মানুহ হয় ইয়াত হয় এশ দুশ আহে থাকে হয় আপুনি এই ফুলজোপা একে এনেকৈ সযতনে ৰখা কিমান বছৰ হ'ল আঠ বছৰ হয় এই ফুল ফুলৰ পুলি বা কাটিং কিবা বিক্ৰী কৰা কিবা ব্যৱস্থা কৰে নেকি আপুনি কৰা নাছিলোঁ এইবছৰ কৰিছোঁ চাৰিশ টকাকৈ বিক্ৰী হয় এটা আৰু কি ফুল ফুলৰ ৰোৱাই আপুনি মইতো ফুল কিনি আনি লগাওঁ তাত বাহিৰে মই নিজে লগোৱা নাই লগাম বুলি ভাবি আছোঁ আৰু টকা পইচাও লাগে এইখিনিতে আৰু হয় আজি ইয়াৰ এজন সমাজকৰ্মী যুৱক আছে মই তেওঁৰ পৰা আপোন আপোনাৰ জানিব বিচাৰিম যিহেতু এইটো এটা হাতী মানুহৰ সংঘাতৰ এটা অঞ্চল ইয়াত কিন্তু ঘৰ প্ৰতিনে ভাঙে তাৰপিছতো কিন্তু এই ফুলজোপা আজি আঠ বছৰ ধৰি ঘৰটো না বা হাতীৰ পৰা সংৰক্ষণ কৰি ৰাখিছে কি ক'বই হয় আমাৰ ইয়াত যিটো পানীৰ অভাৱ ৰজাগৰ ওদালগুৰি জিলাৰ এই ৰজাগৰখন পানীৰ অভাৱ তো এই বাল্টি বা কিবা দূৰৰ পৰা দুবাল্টি তিনিৰ বাল্টি এনেকৈ পানী আনি কিনে ফুলজোপা জীয়াই ৰাখিছে আজি মোটামুটি আঠ ন বছৰ হৈ গ'ল আৰু মানুহজনৰ আৰ্থিকভাৱে দুৰ্বল চৰকাৰৰ পৰা এটা ঘৰ পোৱা নাই বা অৰুণোদয় আঁচনি এইবোৰো তেওঁক ঢুকি পোৱা নাই কিন্তু আমাৰ এই অঞ্চলত তেওঁ গৌৰৱ যে ফুলজোপাৰে তেওঁ আজি চিনাকি দিছে বহুত মানুহ আহে হৰেশ্বৰ ডেকা বুলি চবেই চিনি পায় আৰু তেওঁলোক বহুত মিনিষ্টাৰ চিনিষ্টাৰ আহি পেলাই চেলফি লৈ যায় আৰু ছোৱালীবোৰতো সদায় আহে সন্ধিয়া বা দুপৰীয়া আহিলে আপোনালোকে ছোৱালী দেখিব ৰিলচ বনাব আহে সেইখন ঘৰত সেই আমাৰো গৌৰৱ যে ভাল লাগে আমাৰ ৰজাগৰ অঞ্চলত এনেকুৱাকৈ এজন এজন ব্যক্তিয়ে ফুলজোপা জীয়াই ৰাখিছে আৰু লগতে তেখেতক বহুত ফুল আছে সৰু সুৰা বহুত তেওঁ কৰে কিন্তু তেওঁ আৰ্থিকভাৱে দুৰ্বল যেতিয়া আৰ্থিকভাৱে ভাল হ'ল হয় তেতিয়াহ'লে তেওঁ এইখন ঘৰ আৰু সজাব পাৰিলে হয় সেয়া মই চৰকাৰলৈ অনুৰোধ তেওঁ ঘৰলৈ আহক এটা আইৱে ঘৰ বা কিছুমান আচ অৰুণোদয় আঁচনি এইবোৰে যাতে তেখেতক এবাৰ চাওক ফুলেৰে সজাই থৈছে কিন্তু তেওঁৰ ঘৰ ভিতৰৰ ফালে ঘৰৰ অৱস্থা ভাল নহয় সেই এখন এটা যাতে সুন্দৰ ঘৰ এটা চৰকাৰৰ পৰা দিয়ে সেইটোৱে মোৰ অনুৰোধ

এই তথাপি আমি এই ৰাস্তাৰে অহা যোৱা কৰি থাকোঁ তথাপি চাই মানে ভালেই লাগে আৰু যথেষ্ট মানুহ ইয়াত থাকেই প্ৰায় আমি দেখা পাওঁ হৰিশ্বৰ ডেকাৰ নামটো ওদালগুৰিত চিনাকি আমাৰ ইয়াত মানে এইটোতো ওদালগুৰি ইমূৰৰ পৰা সিমূৰলৈকে তেওঁৰ নামটো এতিয়া গম পোৱা হৈছে যে মানে এই ফুলজোপা কাৰ ঘৰত আছে এতিয়া হৰিশ্বৰ ডেকাৰ ঘৰত আছে আৰু এইটোতে আৰু মোটামুটি অহা এমাহমান পিছততো আৰু গোটাই আৱৰি ধৰিব আৰু যেতিয়া মৌ মাখিবিলাক আহে তেতিয়া ধুনীয়া লাগে মানে পৰিৱেশটো হয় এটা কথা ক'ব লাগিব যে এইদৰে সুন্দৰকৈ এজন ফুল ভাব লোৱা মানুহ হৈছে হৰিশ্বৰ ডেকা আৰু হৰিশ্বৰ ডেকাৰ পৰিয়ালটোৱে আচলতে এই নিয়ৰ মালুতি ফুলজোপা আজি আঠ বছৰে অতি সযতনে ইয়াতে ৰাখিছে আৰু বহু মানুহৰ ইয়াত সমাগম হয় আৰু কিছু অসুবিধা হ'লেও তেওঁ কিন্তু এই ফুলজোপা কোনোদিনে নাকাটে তেওঁ কোনো ধৰণৰ কাটাৰ ব্যৱস্থা নকৰে যিহেতু ঘৰৰ সম্পূৰ্ণ ছালখনেই এই ফুলজোপা আৱৰি আছে তাৰপিছতো কিন্তু হৰিশ্বৰ ডেকাৰ পৰিয়ালটোৱে এইদৰে আচলতে এই ফুলজোপা সংৰক্ষণ কৰি ৰাখিছে এটা কথা ক'ব লাগিব যে ওদালগুৰি জিলাত নিয়ৰমালুতি ফুল ক'ত পায় বুলি ক'লে হৰিশ্বৰ ডেকাৰ এটা চিনাকি নাম হৈ পৰিছে আৰু আৰু হৰিশ্বৰ ডেকাৰ ঘৰত গ'লে এই নিয়ৰ মালটি ফুল পায় আৰু হৰিশ্বৰ ডেকা এজন ফুল ভালপোৱা মানুহ এইদৰে আচলতে প্ৰতি বছৰেই এই হৰিশ্বৰ ডেকাৰ ঘৰত এই নিয়ৰ মালটি ফুলজোপাৰ কাৰণে বহু মানুহৰ সমাগম ঘটে